হেল্ল' দোস্ত, তো আজি আমি আহিছোঁ, মই মোৰ লগৰ হিমাংশু, এফালে আছে আৰু কৌশিক, এফালে অভিজিৎ। আমি আহিছোঁ আজি গাভৰু দলং। এখন হৈছে গাভৰু দলং, সেইটো ইয়াৰ নিৰ্মাণ হৈছে 1976 চন, দৈৰ্ঘ্য 700 মিটাৰ, মুঠ কুটা 11টা। এইফালে গাড়ী উঠাব পাৰি, দেখিছ নাই? এয়া বেগ কৰিলে হৈছে হ'ল। এইফালে আমি উঠি গৈছোঁ, দেখি নদী, এয়া হৈছে গাভৰু দলং। নাজানো, আমি ভাবিছিলোঁ ইয়াত গাভৰু পাম, গাভৰুটো দেখা নাই, দলংখন দেখিছোঁ বাৰু। খুব সুন্দৰ দলং, ধুনীয়া মনোমোহা দলং। এখন দুলীয়াজনৰ পৰা মাত্ৰ 17 কিলোমিটাৰমান হ'ব, আপোনালোকে নিশ্চয় আহিব পাৰে, চাব পাৰে। এয়া আমাৰ লগৰ হিমাংশু নাথ আৰু এইফালে অভিজিৎ গগৈ। এইখন নদীখন আপোনালোকে চাব পাৰে, মোকো চাব পাৰে। কাৰোবাৰ যদি জঁপিয়াব চপিয়াব মন যায় জঁপিয়াব পাৰো, কাৰোবাৰ প্ৰেমৰ যদি জঁপিয়াব মন আছে জঁপিয়াই দিয়া পাৰে। এয়া চাব পাৰে আপোনালোকে, কি সুন্দৰ এটা কনষ্ট্ৰাকশ্যন। চাব পাৰে আপোনালোকে, খুব সুন্দৰ পৰিৱেশ এটা, খুব সুন্দৰ। আৰু আজি বতৰো ঠিক আছে, গৰম আছে অলপ। আৰু এইফালে অইলৰ এটা আপোনালোকে দেখিব পাৰে প্লিণ্ট, সেইফালে এটা প্লিণ্ট আছে, এইফালে এইফালে আঙুলটোত আপুনি চাব পাৰে প্লিণ্ট আছে সেইফালে এটা। আগলৈ যাওঁ, ৰবা গৈ আছোঁ ৰবা। এই সিটো মোৰলৈকে যাব, যাওঁ বোলা ঐ, সিটো মোৰলৈকে যাওঁ। এইবোৰ আপোনালোকে দেখিব পাৰে, সেইবোৰ নাম চাম লিখি থৈছে। অ' ওপৰেদি পাইপ গৈছে, অঁ তলতে পাইপ আছে, পানীৰ পাইপ, তেলৰো পাইপ হ'ব পাৰে, ঠিক নাই। আমি সিটো মোৰলৈকে যাওঁ বোলক, আপোনালোকেও এইফালে পিছফালে চাব পাৰে। আহি আছে এইফালে লগ দুজন আহি আছে। একো নাই, গাড়ী মটৰ হাল্লা আছে নে কি আছে, একদম মুকলি জেগা একদম। আৰু মানুহো নাই আজি, যিহেতু আমি বহুত সোনকালে আহিছোঁ। এতিয়া টাইম হৈছে 8:31 আৰু আজিৰ ডেট হৈছে 29 জুলাই। সমীৰ নাম লিখা আছে, ভালকে চম্ভালি। হিমাংশু কিবা কবা নেকি, ওলা কোৱা, কেনেকুৱা লাগিছে কৈ দিয়া। হে গাইজ, কিয় তই ষ্টাৰ্ট কৰিব, ব্লগিং ইয়াৰো ব্লগিং চেনেল আছে, সেইকাৰণে ষ্টাৰ্ট হৈ যায় মানে। হে গাইজ, ৱেলকাম ৱেলকাম টু শৰ্মা ব্লগ,
Welcome to Sarmah Vlog. We are in Gabharu Dolong. You can see our number are happening. Sonika. And our number is. I'm back. Lock pass. Yeah, I'm back. Yeah, I'm back.